কৃষকক ধৰি 8খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কৃষিকৰ্মণ বঁটা প্ৰদান। নাগৰিকত্ব সংশোধনী আইন সম্পৰ্কত ভ্ৰান্ত ধাৰণা প্ৰচাৰ কৰা বুলি প্ৰধানমন্ত্ৰীৰ কংগ্ৰেছসহ বিৰোধী দলক তীব্ৰ সমালোচনা। শিখ ধৰ্মগুৰু গোবিন্দ সিংজীৰ 353 সংখ্যক জন্মবাৰ্ষিকী উদযাপন, ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন। কেন্দ্ৰৰ ধ্বজাবাহী আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত 2-3 কোটি প্ৰিমিয়াম গোল্ড কাৰ্ড বিতৰণৰ সিদ্ধান্ত। আৰু ভাৰতৰ বিৰুদ্ধে 3খনীয়া T20 শৃংখলাত অংশগ্ৰহণৰ বাবে শ্ৰীলংকাৰ 16-জনীয়া ক্ৰিকেট দল ভাৰতত উপস্থিত। নমস্কাৰ, সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। এতিয়া বিতং বাতৰি। কৰ্ণাটকত দুদিনীয়া ভ্ৰমণসূচী লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি বাংগালুৰুত উপস্থিত হয়। মুখ্যমন্ত্ৰী বি এছ য়েডিয়ুৰাপ্পা, কেন্দ্ৰীয় মন্ত্ৰী ডি ভি সদানন্দ গৌড়া, প্ৰহ্লাদ যোশী আৰু ৰাজ্যৰ ৰাজহ মন্ত্ৰী আৰ অশোকাই প্ৰধানমন্ত্ৰীক আদৰণি জনায়। পিছত প্ৰধানমন্ত্ৰীয়ে টুমকুৰত অনুষ্ঠিত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি কৃষিকৰ্মণ বঁটা আৰু প্ৰশংসাপত্ৰ প্ৰদান কৰে। প্ৰধানমন্ত্ৰী কিষাণ সন্মান যোজনাৰ অধীনত তেওঁ 6 কোটি হিতাধিকাৰীৰ বাবে 12,000 কোটি টকা বিতৰণ কৰে। তেওঁ অসম, মণিপুৰ আৰু মেঘালয়কে ধৰি 8খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ কিষাণ ক্ৰেডিট কাৰ্ডৰ হিতাধিকাৰীসকলৰ মাজত প্ৰমাণ পত্ৰ বিতৰণ কৰে। পি এম কিষাণ আঁচনিৰ অধীনত প্ৰতিজন কৃষকে 3টা সমান কিস্তিত বছৰি 6,000 টকা লাভ কৰিব। এই সভাতে তেওঁ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ তৃতীয় কিস্তিৰ ধনো মোকলাই দিয়ে। इस दल की है, हमारी नहीं है, या इस योजना को लागू करेंगे तो उसको लाभ मिलेगा। इस सोच और तौर तरीके ने देश के लोगों का, खास करके गरीबों का, किसानों का बहुत नुकसान किया है। हमारी सरकार ने কৰ্ণাটকৰ টুমকুৰত অনুষ্ঠিত এখন সভাত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰা কংগ্ৰেছ আৰু ইয়াৰ মিত্ৰ দলসমূহক কঠোৰভাৱে সমালোচনা কৰি কয় যে পাকিস্তানত অত্যাচাৰৰ বলি হোৱা লোকসকলক তেওঁলোকে সকাহ দিয়াটো নিবিচাৰে। তেওঁ কয় যে ধৰ্মৰ ভিত্তিত গঠিত পাকিস্তানত হিন্দু, শিখ, জৈন আৰু খ্ৰীষ্টিয়ানকে ধৰি সংখ্যালঘু লোকসকল অত্যাচাৰৰ সন্মুখীন হৈছে, কিন্তু কংগ্ৰেছ আৰু ইয়াৰ মিত্ৰ দলসমূহে পাকিস্তানৰ বিৰুদ্ধে একো কথা নকয়। নাগৰিকত্ব সংশোধনী আইনৰ সপক্ষে যুক্তি প্ৰদৰ্শন কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে সংসদত গৃহীত এই আইন এক ঐতিহাসিক সিদ্ধান্ত। এই আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰাসকলে পাকিস্তানত সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰো প্ৰতিবাদ কৰা উচিত বুলি তেওঁ মন্তব্য কৰে। সিস্টেম ভাৰত কি সংসদ কে খিলাফ হি আজ উঠ খড়া হুৱা হে। জিছ তৰহ কি নফৰত ৱো হম লোগোঁ সে কৰতে হে বৈসা হি স্বৰ আব দেশ কি সংসদ কে খিলাফ দিখ রহা হ্যায়। ইন লোগোঁ নে ভারত কি সংসদ কে খিলাফ হি আন্দোলন শুরু কর দিয়া হ্যায়। বিজেপি চৰকাৰে এজন অবৈধ বিদেশীক অসমৰ মাটিত সংস্থাপিত হ'বলৈ নিদিয়ে বুলি বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে মন্তব্য কৰিছে। আজি গুৱাহাটীত ৰাজ্যৰ গড়কাপ্তানী বিভাগৰ প্ৰশিক্ষণ কেন্দ্ৰত আয়োজিত এখন সংবাদমেলত তেওঁ কয় যে নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ৰাজ্যখনত 1,50,00,000 হিন্দু বাংলাদেশীক সংস্থাপন কৰা হ'ব বুলি অপপ্ৰচাৰ চলোৱা হৈছে। তেওঁ স্পষ্ট কৰি দিয়ে যে 2014 চনৰ পাছৰ এজনো বিদেশীক অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। অসমীয়া ভাষাক ৰাজ্যিক ভাষা হিচাপে কেন্দ্ৰই গ্ৰহণ কৰাৰ ক্ষেত্ৰত নিশ্চয়তা প্ৰদান কৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে। অহা 4 তাৰিখে অৰ্থাৎ পৰহিলৈ গুৱাহাটীত বিজেপিয়ে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত নাগৰিকত্ব সংশোধনী আইন সম্পৰ্কে সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে এখন সভাৰ আয়োজন কৰিছে। সংবাদমেলত মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক পুলক গোহাঁয়ো উপস্থিত আছিল। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শিৱসাগৰত নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলন আজিও অব্যাহত আছে। সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত শিল্পী সমাজ আৰু শিৱসাগৰবাসীয়ে আজি আইনখনৰ বাতিলকৰণ আৰু 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত গণ অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰে। শিৱসাগৰৰ দৌলমুখ চাৰিআলিৰ সমীপৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিৰ সন্মুখত দিনৰ 11 বজাৰ পৰা বিয়লি 2 বজালৈ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়।
আটাচৰ যোৰহাট জিলা সমিতিৰ উদ্যোগতো চি এ এ বাতিলৰ দাবীত আজি যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত গণ অৱস্থান কাৰ্যসূচী অনুষ্ঠিত হয়। যোৰহাটৰ সহস্ৰাধিক লোকে ভাগ লোৱা এই প্ৰতিবাদী কাৰ্যসূচীত টাই আহোম ছাত্ৰ সন্থাৰ সভাপতি লিটুল বুঢ়াগোহাঁয়ে অংশগ্ৰহণ কৰাৰ লগতে শিল্পী জয়ন্ত নাথ আৰু প্ৰসেনজিৎ লাহনে প্ৰতিবাদী গীত গাই আইনখনৰ বাতিলৰ দাবী জনায়। কেন্দ্ৰীয় চৰকাৰে অসমৰ পৰা ইষ্টাৰ্ণ বেংগল ফ্ৰণ্টিয়াৰ ৰেগুলেচনৰ প্ৰত্যাহাৰৰ জৰিয়তে আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ অৱকাশ লুপ্ত কৰা সন্দৰ্ভত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আজি গুৱাহাটী প্ৰেছ ক্লাবত আয়োজন কৰা এখন সংবাদমেলত পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমায়ে কয় যে অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তন দাবী উত্থাপন কৰি অহা হৈছিল। পূৰ্বৰ কেন্দ্ৰীয় চৰকাৰসমূহে এই দাবী পূৰণৰ ব্যৱস্থা কৰাহেঁতেন ৰাজ্যখনৰ খিলঞ্জীয়া লোকসকলে অস্তিত্বৰ সংকটত ভুগিবলগীয়া নহলহেঁতেন। সংবাদমেলত অহা 8 জানুৱাৰীৰ পৰা আইনখন বাতিলৰ দাবীত এলানি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি প্ৰকাশ কৰা হয়। দশম শিখ গুৰু গোবিন্দ সিঙৰ 353 সংখ্যক জন্মবাৰ্ষিকী আজি উদযাপন কৰা হৈছে। 1666 চনত জন্মগ্ৰহণ কৰা গুৰু গোবিন্দ সিঙক শিখসকলৰ আটাইতকৈ সন্মানীয় গুৰু হিচাপে বিবেচনা কৰা হয়। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে এই উপলক্ষে দেশবাসীক ওলগ জনাই এটা টুইট যোগে কয় যে গুৰু গোবিন্দ সিঙে গোটেই জীৱন ধৰি জনসাধাৰণৰ সেৱা কৰাৰ লগতে সত্য, ন্যায় আৰু অনুকম্পা প্ৰতিষ্ঠা কৰি থৈ গৈছে। উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে এটা টুইট যোগে কয় যে গুৰু গোবিন্দ সিঙে অন্যায়ৰ বিৰুদ্ধে সদায় মাত মাতিছিল। গুৰুজীৰ শিকনিয়ে জনসাধাৰণক এক উন্নত জীৱন যাপনৰ বাবে সদায় অনুপ্ৰাণিত কৰে বুলি তেওঁ মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৰু গোবিন্দ সিংজীৰ প্ৰকাশ পৰ্ব উপলক্ষে জনসাধাৰণক শুভেচ্ছা জ্ঞাপন কৰে। বিভিন্ন নোট চিনাক্তকৰণৰ ক্ষেত্ৰত দৃষ্টিহীন লোকক সহায় কৰাৰ উদ্দেশ্যে ভাৰতীয় ৰিজাৰ্ভ বেংকে মনি শীৰ্ষক এটা মোবাইল এপ প্ৰৱৰ্তন কৰিছে। কালি মুম্বাইত ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ শক্তিকান্ত দাসে মোবাইল এইডেড নোট আইডেণ্টিফায়াৰ নামৰ এপটো আনুষ্ঠানিকভাৱে মুকলি কৰে। এই এপটো এণ্ড্ৰইড আৰু iOS অপাৰেটিং ছিষ্টেমৰ যোগেদি ব্যৱহাৰ কৰিব পৰা হ'ব। এই এপ ডাউনলোড কৰাৰ পিছত যিকোনো ব্যৱহাৰকাৰীয়ে এটা কেমেৰাৰ সহায়ত নোট নিৰীক্ষণ কৰিব পাৰিব। ভাৰতৰ টেলিকম নিয়ন্ত্ৰক কৰ্তৃত্বই গ্ৰাহকসকলৰ স্বাৰ্থৰ সুৰক্ষাৰ বাবে কেবল আৰু সম্প্ৰচাৰ সেৱাৰ ক্ষেত্ৰত নিয়ন্ত্ৰণমূলক গাঁথনি সংশোধন কৰিছে। এই সংশোধনৰ অধীনত কেবল টিভি ব্যৱহাৰ কৰাসকলে কম মূল্যত অধিক চেনেল উপভোগ কৰিব পাৰিব। ইপিনে সকলো বিনামূলীয়া চেনেলৰ ক্ষেত্ৰত গ্ৰাহকসকলে প্ৰতিমাহে 160 টকা পৰিশোধ কৰিব লাগিব। কেন্দ্ৰীয় চৰকাৰৰ ধ্বজাবাহী আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত 2-3 কোটি প্ৰিমিয়াম গোল্ড কাৰ্ড বিতৰণ কৰা হ'ব। আজি তামিলনাডুৰ ৰামেশ্বৰমত এখন সংবাদমেলত এই বিষয়ে সদৰি কৰি কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী অশ্বিনী কুমাৰ চৌবেই কয় যে গোল্ড কাৰ্ড থকা লোকসকলে দেশৰ যিকোনো চিকিৎসালয়তে বিনামূলীয়া চিকিৎসা সেৱা লাভ কৰিব। তামিলনাডুত 9খন নতুন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে। তেওঁ কয় যে মাইলাদুথুৰাইত 100খন বিচনাযুক্ত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল নিৰ্মাণৰ বাবে অনুমোদন জনোৱা হৈছে। তেওঁ আৰু কয় যে 2024 চনৰ ভিতৰত এই চিকিৎসা মহাবিদ্যালয়সমূহৰ পৰা 1 লাখ চিকিৎসক উত্তীৰ্ণ হৈ ওলাব। অভিজ্ঞ পেছ বলাৰ লেচিথ মালিংগাৰ নেতৃত্বত শ্ৰীলংকাৰ 16জনীয়া ক্ৰিকেট দলটো আজি ভাৰতত উপস্থিত হৈছে। শ্ৰীলংকাই ভাৰতৰ বিৰুদ্ধে 3খন T20 মেচ খেলিব। এই শৃংখলাৰ প্ৰথমখন খেল অহা দেওবাৰে গুৱাহাটীত অনুষ্ঠিত হ'ব। দ্বিতীয়খন খেল মঙলবাৰে ইন্দোৰত আৰু তৃতীয় তথা অন্তিমখন খেল পুনেত শুকুৰবাৰে অনুষ্ঠিত হ'ব। শ্ৰীলংকাৰ দলটোলৈ অলৰাউণ্ডাৰ এঞ্জেলো মেথিউজে প্ৰত্যাৱৰ্তন ঘটাইছে। এই বছৰৰ শেষৰ ফালে অনুষ্ঠিত হ'বলগীয়া T20 বিশ্বকাপৰ পৰিপ্ৰেক্ষিতত এই শৃংখলাটো 2খন দেশৰ বাবে গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। অসমৰ জনপ্ৰিয় মহোৎসৱসমূহৰ ভিতৰত নতুনকৈ অন্তৰ্ভুক্ত হোৱা দৈজিং মহোৎসৱে 4ৰ্থ বছৰত ভৰি দিছে। যোৱা 27 ডিচেম্বৰৰ পৰা আই নদীৰ পাৰত অনুষ্ঠিত এই মহোৎসৱত বড়ো সম্প্ৰদায়ৰ পৰম্পৰাগত কলাকৃষ্টি আৰু জীৱনশৈলীৰ প্ৰদৰ্শন কৰা হৈছে। এই সম্পৰ্কত আমাৰ এক প্ৰতিবেদন। অসমৰ জনপ্ৰিয় অনুষ্ঠানসমূহৰ তালিকাত 9কৈ অন্তৰ্ভুক্ত হৈছে দৈজিং মহোৎসৱ। নামনি অসমৰ চিৰাং জিলাত আয়োজিত এই দৈজিং মহোৎসৱে ভৰি দিলেহি ইয়াৰ 4ৰ্থটি বৰ্ষত। যোৱা 27 ডিচেম্বৰ তাৰিখৰ পৰা আৰম্ভ হোৱা এই মহোৎসৱত বড়ো সম্প্ৰদায়ৰ পৰম্পৰাগত কলাকৃষ্টি আৰু জীৱনশৈলীৰ প্ৰদৰ্শনৰ লগতে ইয়াত উপলব্ধ দুঃসাহসিক ক্ৰীড়া যেনে পেৰাগ্লাইডিং, হেলিকপ্টাৰ ৰাইড, এলিফেণ্ট ছাফাৰীৰ দৰে বিভিন্ন কাৰ্যকলাপে মহোৎসৱৰ সৌষ্ঠৱ বৃদ্ধি কৰিছে। এই সকলোবোৰ স্বচক্ষে প্ৰত্যক্ষ কৰিবলৈ প্ৰতিদিনে মহোৎসৱস্থলীত ভিৰ কৰিছেহি লক্ষ লক্ষ দেশী বিদেশী লোকে। এসময়ত হিংসাজৰ্জৰ অঞ্চল হিচাপে খ্যাত এই অঞ্চলত বৰ্তমানে বাহাল থকা উন্নয়নৰ ধাৰাক নতুন গতি দিবলৈ পৰ্যটনক মূল অস্ত্ৰ হিচাপে গ্ৰহণ কৰা হৈছে বুলি উল্লেখ কৰিলে দৈজিং মহোৎসৱৰ সাধাৰণ সম্পাদক অশোক কুমাৰ ব্ৰহ্মই। আমাৰ এই ফেষ্টিভেলটো লৈ পেলাই আমাৰ চিৰাং জিলা বা আমাৰ সমগ্ৰ অসম যে ভাৰতবৰ্ষত যে এটা ভাল এটা পিচফুল যে এৰিয়া এইটো আমি শ্ব'কেছ কৰিব বিচাৰিছোঁ। আমাৰ দেশৰ কৰ্ণাৰৰ পৰা আমি
শুনিবলৈ পাইছিলোঁ যে অসম বা আমাৰ এই BTC বা আমাৰ চিৰাং জিলা এটা ডিষ্টাৰ্ব প্লেচ হয়। এইটো ভুল ধাৰণাটো নাইকিয়া কৰাৰ কাৰণে এটা আমি টুৰিজিমটো এটা ৱেপন বনাই পেলাই আমি ফেষ্টিভেলটো টুৰিজম প্ৰমোট কৰিব বিচাৰিছোঁ। নিতৌ স্থানীয় লোকৰ পৰম্পৰাগত আৰু আধুনিক সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনৰ লগতে বলিউডৰ তাৰকাসকলৰ নৃত্য গীতৰ অনুষ্ঠানে মাদকতা বহুগুণে বৃদ্ধি কৰিছে দৈজিং মহোৎসৱৰ। আমি আশা কৰিম দৈজিং মহোৎসৱে আগন্তুক দিনত অসমক বিশ্ব পৰ্যটন ক্ষেত্ৰত এক নতুন মাত্ৰা প্ৰদান কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশ বিদেশৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ সৈতে মত বিনিময় কৰা অনুষ্ঠান পৰীক্ষা পে চৰ্চা অহা 20 জানুৱাৰীলৈ সলনি কৰা হৈছে। পৰীক্ষাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলৰ মানসিক চাপ হ্ৰাস কৰাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰীয়ে এই কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। পূৰ্বে অহা 16 জানুৱাৰীত এই অনুষ্ঠান হোৱাৰ কথা আছিল যদিও দেশৰ বিভিন্ন প্ৰান্তত উদযাপন হ'বলগীয়া পোংগল, মকৰ সংক্ৰান্তি, লোহৰী, ওনাম আদি উৎসৱৰ পৰিপ্ৰেক্ষিতত কাৰ্যসূচীৰ দিন সলনি কৰা হয়। আন্তৰ্জাতিক ভাৰোত্তোলন ফেডাৰেশ্যনে আজি প্ৰকাশ কৰা অলিম্পিকৰ যোগ্যতা নিৰ্ণয়কাৰী তালিকাত প্ৰাক্তন বিশ্ব চেম্পিয়ন মীৰাবাই চানুৱে 8ম স্থান অধিকাৰ কৰিছে। 49 কিলোগ্ৰাম শাখাত প্ৰতিদ্বন্দ্বিতা কৰা 25 বছৰীয়া চানুৱে অলিম্পিকৰ যোগ্যতা নিৰ্ণায়ক প্ৰতিযোগিতাত এতিয়ালৈকে 2,966ৰো অধিক ৰেংকিং পইণ্ট লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে টকিঅ' অলিম্পিকত অংশগ্ৰহণৰ বাবে যোগ্যতা অৰ্জন কৰিবলৈ 1জন ভাৰোত্তোলকে 2018 চনৰ নৱেম্বৰ মাহৰ পৰা 2020 চনৰ এপ্ৰিল মাহৰ ভিতৰত কমেও 6খন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব লাগিব। 1জন খেলুৱৈ অংশগ্ৰহণ কৰা প্ৰতিযোগিতাৰ ভিত্তিত ৰেংকিং পইণ্ট নিৰূপণ কৰা হয়। ৰাজ্যখনৰ ডিব্ৰু চৈখোৱা বনাঞ্চল দুষ্প্ৰাপ্য বন সম্পদ আৰু জৈৱ বৈচিত্ৰ্যৰে পৰিপূৰ্ণ। প্ৰতিবছৰে এই বনাঞ্চললৈ হাজাৰ হাজাৰ পৰিভ্ৰমী চৰাইৰ আগমন ঘটে। প্ৰাপ্ত তথ্যমতে ক্ৰমান্বয়ে নিঃশেষ হ'বলৈ উপক্ৰম হোৱা দেও ৰাজহাঁহৰ বিচৰণথলীও এই বনাঞ্চল। প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে বনাঞ্চলখনত বিচৰণ কৰা পশু পক্ষী পৰ্যবেক্ষণ কৰাৰ উদ্দেশ্যে ইয়ালৈ প্ৰতিবছৰে দেশী বিদেশী পৰ্যটকৰ আগমন হয়। আজি সন্ধিয়াৰ বাতৰি ইমানতে অন্ত পৰিল। নমস্কাৰ।